আজকাল বন্ধু সকলে মাছৰ লাড়ু আপোনালোকে চাই আছে মই দেখিছিলাম মাজা ভিডিও তো বন্ধু সকলে মই আজি আপোনালোকৰ বাবে এটা রাইস কুকার লৈ আহিছো যেটো আমাৰ বৰ্তমান পাকঘৰ বিলাকত অতি প্ৰয়োজনীয় বস্তু হৈ পৰিছে যেটো আগতে নাছিল কিন্তু আগতে আমি চাপ ৰন্ধন পাত্ৰ বা প্ৰেচাৰ কুকাৰ ব্যৱহাৰ কৰিছিলোঁ কিন্তু এতিয়া সময়ৰ পৰিৱৰ্তন বা যুগৰ পৰিৱৰ্তনৰ লগে লগে আমি এইটো রাইস কুকার ব্যৱহাৰ কৰিবলৈ ওলাইছো যিটো আমাৰ গেছ নালাগে কোনো ধৰণৰ জুইৰ প্ৰয়োজন নহয় ইলেক্ট্ৰিক এইটো তন্ত্ৰ আমি বিদ্যুৎ চালিত এইটো যন্ত্ৰ আমি কাৰেণ্টৰ জৰিয়তে ভাত বনাই খাব পাৰোঁ আৰু কোনো ধৰণৰ তাক সময় দিব নালাগে যিটো আমি ভাত বহাই দি ক'ৰবালৈ গুচি গ'লে বা চিৰিয়েল চাই থাকিলে বা মোবাইল টিপি থাকিলে কোনো ক্ষতি নাই ভাত হৈ থাকিব আহি উলিয়াই খালে হ'ল তেতিয়াহ'লে কিমান এইটো ভাল বস্তু সকলোৱে গমেই পাইছে তেনেহ'লে চাওঁ আহক এইটো ৰাইচ কুকাৰ মই এনেকৈ ৰাইচ কুকাৰটো আনবক্সিং কৰি দেখুৱাম আপোনালোকক এইটো মোৰ ৰাইচ কুকাৰটো প্ৰথমতে ৰাইচ কুকাৰ আনবক্সিং এইটো আনিছোঁ মই ৰাইচ কুকাৰ তো কেনেকুৱা লাগিছে ৰাইচ কুকাৰ ওপৰৰ ফুলবিলাক বহুত ধুনীয়া দেখাত এইটো ৰাইচ কুকাৰটো দেখিবলৈ বৰ ধুনীয়া এইটো টিনৰ ভিতৰত প্লাষ্টিক আছে তাৰ মাজতে সেই ৰন্ধন পাত্ৰটো দি আছে যিটো কেৰাহী বা মানে ডেক্সিৰ নিচিনা য'ত ভাতখিনি বহাই দিব পাৰে সেইখিনি ভিতৰত আছে সেইটো চিলভাৰ হয় উলিয়াই দেখুৱাম এইটো আনবক্সিং কৰি দিয়াৰ লগে লগে এইটো এখন জালৰ নিচিনা এখন কাঠি জালৰ নিচিনা কাঠি গমে পাইছে এইটো কি কৰিব ইয়াত যদি ভাত তলত ভাত বহাই দিওঁ ওপৰত যদি কণী উঘাই দিওঁ তেতিয়া কণীও হ'ব ভাত হ'ব একেলগে খাব পাৰি আৰু এইখন এখন লাখুল বা হাতা এইখন ভাত লাৰিব পাৰি বা ল'ব পাৰি বেলেগ ধৰণৰ নেলাগে প্লাষ্টিকৰ বা ইলেক্ট্ৰিক সামগ্ৰী সেইবাবে ল দিয়া নাই সেইটো প্লাষ্টিক দিয়া হৈছে যদি কাৰেণ্টত থাকে তথাপি এনেকৈ ল'লেও কোনো ধৰণৰ ভয় নাই এইটো এটা বাতি সৰু পানী দিবৰ বাবে জুখি জুখি পানী দিবৰ বাবে ইয়াত পৰিমাপবিলাক দিয়া আছে তাৰপিছতে এইটো যদি পালোঁ এইখন টেবুলখন এইখন তাৰ কপালাটো বটল লগাই দিব পাৰি আন এটা মোৰ এই মূৰটো তিনিডাল তাৰ আছে ইয়াত তিনি মূৰ এটা এইটো আৰ্থিং কানেকশ্যন বনাই দিব পাৰি এইটো কেনেকুৱা সোমাই দিয়ে সেইটো যদি কৰি ল'ম এইপিনে এইটো তলমুৱাকৈ এনেকৈ লগাই দিব পাৰি হৈ গ'ল এইটো এইটো যে কাৰেণ্টত দিয়া হ'ল তাৰপিছতে ভিতৰতে দোকান এইটো হ'ল আচল বস্তুটো ডেক্সি বাহিৰে নিচিনাহে এইটো ইয়াতে ভাত বহাই দিব পাৰি ইয়াতে পৰিমাপবিলাক দিয়া আছে দেখুৱাম ইয়াতে পৰিমাপ এইবিলাক পৰিমাপ দিয়া আছে সেইখিনি তাক দিয়া আছে তলৰটো যদি আমি ইয়ালৈ চাউল দিয়া হয় চাউলখিনি ইয়ালৈ হ'লে ওপৰৰ দাগলৈকে ওপৰৰ তাৰ ঠিক তাৰ ওপৰৰ যিটো দাগ থাকে তালৈ পানী দিব লাগে সেই তাৰ তাৰপিছত যদি ইয়ালৈ ভাত দিয়া হয় বা চাউল দিয়া হয় তেতিয়াহ'লে তাৰ ওপৰৰ দাগলৈকে পানী দিব লাগে তেনেকুৱাকৈ ওপৰলৈকে আছে যিমান চাউল বেছি দিয়া হয় সিমান পানী পৰিমাপবিলাক দিয়া আছে ইয়াতে লিখি দিয়া আছে চাই চাই পানী দিলে হয় আৰু অনুমান কৰিব নালাগে ইয়াতে লিখি দিয়ে আছে এইটো বহুত সুবিধাজনক বস্তু এইটো চিলভাৰ হয় এলুমিনিয়াম মানে এলুমিনিয়াম হয়তো এইটো হ'ল হিটাৰ ভিতৰতে ইয়াতে হিটাৰ লগোৱা আছে ফিক্স এইটো ইয়াতে যেতিয়া কাৰেণ্টত বা লাইনত দিয়া হয় তেতিয়াহ'লে এইটো গৰম হয় তাৰ বাবে এইটো মানে ভাতখিনি গৰম হয় ভাত হয় চাউলখিনি গৰম হয় আৰু এই বস্তুটো কি হয় ওপৰত উঠি থাকে যেতিয়া তলত সোমাই থাকে তেতিয়া ভাতখিনি মানে দিয়া হয় ইয়াৰ এনেকুৱা এটা পদ্ধতি আছে যেতিয়া ভাতখিনি হৈ যাব পানীখিনি কমিব তেতিয়া এইটো ওপৰত যাব ওপৰত গ'লে গৰম হ'লেও এইটো ইয়ালৈ লাগি নাথাকে তেতিয়া কি হয় ভাত পোৰা নাযায় এইটো বহুত সুবিধাজনক বস্তু চালেনে এইটো হ'ল ৰাইচ কুকাৰটো আকৌ এবাৰ দেখুৱাই ল'ম বাহিৰা ছাইডটো দেখিছেনে কিমান ধুনীয়া এইটো এনেকৈ ওপৰত থাকিব তেতিয়া যেতিয়া ভাত বহাই দিয়া হয় ভাত বহাই দি এই চুইচটো দি দিয়াৰ লগে লগে তাৰপিছতে কি কৰিব লাগে এইটো এনেকৈ এনেকৈ দিব লাগে উঠা নমা বস্তু আছে এইটো চালে গম পাব এইটো যেতিয়া নীলা হৈ থাকিব ডাল হৈ থাকিব তেতিয়া ভাত হৈ থাকিব যেতিয়া ওপৰত যাব সেউজীয়া লাইটটো জ্বলিব তেতিয়া গম পাব যে ভাতখিনি হৈ গৈছে তেতিয়া উলিয়াই খাব পাৰি তো বন্ধুসকল এইটোৱে আছিল আজিৰ আমাৰ ভিডিঅ' তো ভিডিঅ'টো চাই যদি ভাল লাগিল তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো বজাই দিব ধন্যবাদ।